ৰাজ্যৰ তেৰখন জিলাত অব্যাহত আছে গুণোৎসৱ গুণোৎসৱক লৈ বিদ্যালয়সমূহত এতিয়া ব্যাপক ব্যস্ততা আন্তঃমূল্যায়ন আৰু বহি মূল্যায়নৰ বাবে বিদ্যালয়সমূহত প্ৰস্তুতি শিক্ষক শিক্ষাৰ্থীৰ চিৰাঙতো গুণোৎসৱৰ সময়ছোৱাত আটকধুনীয়া কৰা হৈছে বিদ্যালয়ৰ পৰিৱেশ শৃংখলাবদ্ধতা আৰু নিয়মানুবৰ্তিতাৰ আদৰ্শ দেখুৱাইছে কণ কণ শিক্ষাৰ্থীয়ে বিদ্যালয়ৰ পৰিৱেশেও মন্ত্ৰমুগ্ধ কৰিছে সকলোকে আৰু এই পৰিৱেশ আমি জানিবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক জয়ন্ত দেৱ নাথৰ জৰিয়তে আজিৰ পৰা অসমৰ তেৰখন জিলাত পঞ্চম সংখ্যক গুণোৎসৱ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ চিৰাং জিলাৰ বাছুগাঁও চহৰৰ অন্যতম শিক্ষা অনুষ্ঠান ৰামকৃষ্ণ আশ্ৰম এল পি স্কুলত আজি ৰাতিপুৱাৰ ভাগত দেখা গৈছে যে আজি গুণোৎসৱক কেন্দ্ৰ কৰি যিসমূহ ছাত্ৰ ছাত্ৰী আছে তাৰ নিৰ্দিষ্ট সময়ত বিদ্যালয়ত আহি উপস্থিত হৈছে আৰু সামগ্ৰিকভাৱে দেখা গৈছে অকল ছাত্ৰ ছাত্ৰী যে উপস্থিত হৈছে তেনেকুৱা নহয় এই গুণোৎসৱ প্ৰক্ৰিয়াত এইখন বিদ্যালয়ত যিসকলক মাতৃগোড় বা অভিভাৱিকা আছে তেওঁলোকৰ আহি ইয়াত উপস্থিত হৈছে মুঠৰ ওপৰত আজিৰ এই গুণোৎসৱ প্ৰক্ৰিয়াটোত অকল ছাত্ৰ ছাত্ৰীয়ে নহয় ইয়াৰ যি অভিভাৱক অভিভাৱিকা আছে বা অন্যান্য যিসমূহ পৰিচালনা সমিতিৰ গোট আছে সকলো সদস্য সদস্য ইয়াতে তেওঁলোকে উপস্থিত হৈছে আৰু উপস্থিত হয় আজি দুদিন অৰ্থাৎ আজি আৰু কালি কালিৰ দিনটো যি গুণোৎসৱ প্ৰক্ৰিয়া এই গুণোৎসৱ প্ৰক্ৰিয়া ইয়াত চলি থাকিব আজিৰ এই গুণোৎসৱ প্ৰক্ৰিয়াত কি কি চলিব বা এই গুণোৎসৱ প্ৰক্ৰিয়াত কি কি থাকিব গোটেই বিষয়টো জানিবলৈ মই বিদ্যালয়ৰ প্ৰধান শিক্ষক মই প্ৰভাত কুমাৰ ৰয় মই তেখেতৰ ওচৰত যাবলৈ যত্ন কৰিছোঁ আপোনাৰ আগুৱাই আহিব আজি অসমৰ তেৰখন জিলাত পঞ্চম সংখ্যক গুণোৎসৱ আৰম্ভ হৈছে আৰু বাছুগাঁৱৰ ৰামকৃষ্ণ আশ্ৰম এল পি স্কুলৰ গুণোৎসৱৰ প্ৰক্ৰিয়াত এটা ভাল ফলাফল সদায় দিয়ে এই বছৰ কি ধৰণৰ ফলাফল আশা কৰিছে আৰু যোৱা বছৰ কি পাইছিলে আপোনালোকে গুড মৰ্ণিং যোৱা বছৰ আমি গুণোৎসৱ গুণোৎসৱত এ প্লাছ পাৱা কাৰণে সক্ষম হৈছিলোঁ আৰু আশা ৰাখিছোঁ কি এইবিলিও আমি এ প্লাছ পাবাৰ মানে সম্ভাৱনা আমি আশা ৰাখিছোঁ কি কি ধৰণৰ কাৰ্যসূচী ইয়াতে আজি আজি আমাৰ গুণোৎসৱৰ যিটো ফিফথ ৰাউণ্ড অঁ অলসমত এই ফিফ্থ রাউন্ডর আজি আমার সেলফ ইভালুয়েশন হব আমার স্কুলত আজি আমি নিজে পরীক্ষা লম আর কালি কালির আমার এক্সটার্নেল ইভালুয়েশন আরম্ভ হবো তিনদিনিয়া এক্সটার্নেল ইভালুয়েশন কালি আমার তাতে বাইরেরপা এক্সটার্নেল ইভেল ভিআই পি ভি ভিআই ভি আই পি আমি শুনেছ কি আমার স্কুল ভি ভি আই পি কিন্তু লিস্ট এটাও আমি পাওয়া নাই এনে আমার এক্সটার্নেল ইভেলেটর নামটা পাইছো আমি ফক্রাগ্রাম হায়ার সেকেন্ডারির টিচার আছে মই যদি অকল গুণোৎসৱৰ প্ৰক্ৰিয়াৰ কথা যদি ক'বলৈ যাওঁ লগে লগে কিন্তু এই বিদ্যালয়ৰ যি এটা পৰিৱেশ এই বিষয়টো উল্লেখ নকৰিলে নিশ্চয় বিদ্যালয়ত উপস্থিত হ'ল এই বিদ্যালয়খনৰ বাহ্যিক পৰিৱেশ বা ইয়াৰ যি আন্তঃগাঁথনি সকলো দিশত কিন্তু এই বিদ্যালয়খনে এক সুকীয়া পৰিচয় আছে এই বিদ্যালয়খন নহয় যেন এক ইয়াতে ফুলনি ফুলনি বাগিচা সমান্তৰালভাৱে বিদ্যালয়খনত বিৰাজ কৰিছে শিশুসকলৰ মনোৰঞ্জনৰ কাৰণে ইয়াতে যিসমূহ শিকেলকে খেলিব পৰাকৈ সামগ্ৰী কিন্তু ইয়াত আছে আৰু এই বিদ্যালয়খন অকল চৰকাৰী বিদ্যালয় হিচাপে এটা সুনাম থকাৰ উপৰি বিদ্যালয়খনৰ যে আন্তঃগাঁথনি যে ক'বলৈ যাওঁ এয়া ব্যক্তিগত খণ্ডৰ বিদ্যালয়তকৈ কোনো অংশে কম নহয় মই ভিতৰ চৰা যদি দেখুৱাবলৈ যাওঁ ভিতৰ চৰাই অলপ দেখুৱাইছোঁ মই আৰু ছাত্ৰ ছাত্ৰীসকল যিহেতু বাহিৰত আছে মই ভিতৰ চৰা দৃশ্য দেখাইছোঁ এয়া আচলতে চাওক ভিতৰ চৰা দৃশ্য এয়া যেন এটা ব্যক্তিগত খণ্ডৰ বিদ্যালয়তো কিজানি ইমানখিনি সু সা সুবিধা থাকে নে নাথাকে মই কিন্তু এইখন চৰকাৰী খণ্ডৰ বিদ্যালয়ত চাওক ভিতৰুৱা দৃশ্য মই দেখুৱাইছোঁ মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণালিষ্ট সুবদে দেখুৱাই আছে সামগ্ৰিকভাৱে সকলো দৃশ্য আৰু এইখন বিদ্যালয়ত যিহেতু যি আন্তঃগাঁথনি আৰু ইয়াতে এটা নতুন বিষয় জহংযজন যে এইখন বিদ্যালয় সম্পূৰ্ণ সুৰক্ষা ব্যৱস্থা চি চি টিভি কেমেৰাৰে ইয়াত আছে লগে লগে এই বিদ্যালয়খনত চৰকাৰীভাৱে স্বীকৃতি নহ'লেও বিদ্যালয় কৰ্তৃপক্ষই কিন্তু এইখন বিদ্যালয়ত স্মাৰ্ট ক্লাছৰ ব্যৱস্থা কৰিছে মুঠৰ ওপৰত ক'ব লাগিব যে আজিৰ দিনটোত এই যি সমগ্ৰ ৰাজ্যৰ লগতে চিৰাং জিলাতো যি পঞ্চম সংখ্যক যি গুণোৎসৱ প্ৰক্ৰিয়া আৰম্ভ হৈছে এই গুণোৎসৱ প্ৰক্ৰিয়াৰ গুণোৎসৱ প্ৰক্ৰিয়াটো সঁচাকৈ অসমৰ দৰ্শকসকলক দেখুৱাইছোঁ এইখন বিদ্যালয়ৰ যি বাহ্যিক দৃশ্য ইয়াৰ যি ভিতৰৰ আন্তঃগাঁথনি সকলো দিশ মুঠ ৰূপতে এক আদৰ্শনীয় সকলোৱে অনুকৰণীয় যে অকল মানুহ ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত ধাৱমান হয় তাৰ বিপৰীতে কিন্তু এই চৰকাৰী বিদ্যালয়খনৰ যি ইয়াৰ ছাত্ৰ ছাত্ৰীসকলৰ যে জীৱন গঠ গঠনৰ প্ৰক্ৰিয়াত কেনেদৰে তেওঁলোকে আগবাঢ়ি পেলাব সমগ্ৰ বিষয়টো ইয়াতে তেওঁলোকক দিয়াৰ চেষ্টা কৰা হয় এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ